নমস্কাৰ বন্ধুসকল, আজি আমি কথা পাতিম ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত অনুষ্ঠিত হ'বলগীয়া প্ৰথমখন ডে নাইট টেষ্ট মেচৰ কথা। আৰু এইবিলাক আপোনাৰ বাবে ইম্পৰ্টেণ্ট হ'ব পাৰে, আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছত আহিব পাৰে। চ' ভিডিঅ'টো বনালোঁ, আৰু যদি ভিডিঅ'টো ভাল লাগে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ। এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি প্ৰথম কথা পাতিম মানে ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত হ'বলগীয়া এই টেষ্টখন। এইখন হ'ব পিংক বলেৰে, আৰু কিয় পিংক বল বাছিল আৰু ক'ত হ'ব এইখন খেল আৰু কেইটা বজাৰ পৰা আৰম্ভ হ'ব এই খেলখন, চ' ভিডিঅ'টো শেষলৈকে চাওক। এইখন টেষ্ট অনুষ্ঠিত হ'ব ভাৰত আৰু বাংলাদেশৰ মাজত আজি 2 বজাৰ পৰা। আৰু নেক্সট চাব এইখন ক'ত অনুষ্ঠিত হ'ব। এইখন অনুষ্ঠিত হ'ব আপোনাৰ কলকাতাৰ ইডেন গাৰ্ডেন নামৰ ষ্টেডিয়ামখনত। তাৰ বাবে সিহঁতে প্ৰস্তুতি চলাই দিছে, মানে ধুনীয়া কৰি দিছে, মানে পিংক পিংক কালাৰ কৰি দিছে ষ্টেডিয়ামখন। আৰু ইতিমধ্যে গম পোৱা গৈছে যে 4 দিনত টিকেট ইতিমধ্যে শেষ হৈ গৈছে। চ' এতিয়া কথা পাতিম আমি এই খেলখন কিয় পিংক বলেৰে মানে খেলা হ'ল, মানে হোৱাইট বলো ইউজ কৰিব পাৰিল হয়, নহ'লে ৰেড বল ইউজ কৰিব পাৰিল হয়, কিন্তু কিয় পিংক বল ইউজ কৰিল তাৰে কথা পাতিম এই ভিডিঅ'টোত। মানে আজিৰ খেলখন অনুষ্ঠিত হ'ব 2 বজাৰ পৰা, আৰু তাত ইউজ কৰিব আপোনাৰ এছ জিৰ পিংক বল। ইয়াৰ আগতে প্ৰথমখন ডে নাইট টেষ্ট মেচ হৈছিল আপোনাৰ ইংলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ মাজত, আৰু এইখন হৈছিল আপোনাৰ অষ্ট্ৰেলিয়াত। ইয়াত ৰেড বল ইউজ নকৰা মূল কাৰণ হ'ল মানে যেতিয়া মানে পোহৰ হ'ব, মানে লাইটৰ পোহৰ হ'ব, তেতিয়া পিষ্টৰ লগত ৰেড বলৰ কালাৰটো চেম হ'ব, সেয়েহে মানে বেটছমেনবিলাকৰ অসুবিধা হ'ব বলটো মানে চিনি পোৱাত। চ' সেইবাবে ৰেড বলটো ইউজ নকৰিল। আৰু এতিয়া কথা পাতিম আমি হোৱাইট বলটো কিয় ইউজ নকৰিল। হোৱাইট বল ইউজ নকৰা আপোনাৰ এটাই কাৰণ, মানে 2টা কাৰণ আছে হোৱাইট বল ইউজ নকৰা। প্ৰথম কাৰণটো হৈছে সকলোৰে ড্ৰেছ হোৱাইট, চ' হোৱাইট বল এনেও ইউজ নকৰে আপোনাৰ টেষ্ট মেচটোত। আৰু দ্বিতীয় কাৰণটো হৈছে হোৱাইট বলটো সোনকালে মানে পুৰণা হৈ যায়, মানে হোৱাইট বল 2টা বলেৰে খেলা হয় 50-50 অভাৰ্ছত, কিন্তু টেষ্ট মেচ খেলিবলৈ হ'লে এটা বলেৰে 90 অভাৰ্ছ খেলিব লাগিব, সেয়েহে হোৱাইট বল ইউজ নকৰে, সোনকালে ডেমেজ হয় বাবে। এতিয়া কথা পাতিম পিংক বলটোৱে কিয় ইউজ কৰিল। পিংক বল ইউজ কৰাৰ কাৰণ হ'ল পিংক বলটো ৰাতি লাইটৰ পোহৰত বেছি উজ্জ্বল হয়, চ' মানে স্পষ্ট হয় আৰু বেটছমেনৰ বাবে সুবিধা হয় খেলিবলৈ। আৰু পিংক বলত হোৱাইট বলৰ তুলনাত এটা লেয়াৰ বেছি আছে, চ' মানে বেছি টাইম থাকে, মানে বেছি টাইম খেলিব পাৰে হোৱাইট বলৰ তুলনাত, সেয়েহে পিংক বলটো ইউজ কৰিছে। ভাৰতৰ ইতিহাসত এইখন প্ৰথম ডে নাইট টেষ্ট মেচ অনুষ্ঠিত হ'ব আপোনাৰ ইডেন গাৰ্ডেনত। চ' আজিৰ মানে কুৱেশ্যনকেইটা এইখিনিয়েই আছিল, মানে ভিডিঅ'টো এইখিনিয়েই আছিল। যদি ভিডিঅ'টো ভাল লাগে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে ধন্যবাদ।